नमस्कार बंधुअल आपनलोगक पुनर्बार स्वागतम जानाइछो अनलाइन फेशन यूट्यूब चेनेल लय बंधुअल लय आइछो एटा गुरुत्वपूर्ण खबर आपनलोगर माजलय रिटो सम्पूर्ण एकलय चाइ देखिबो बंधुअल अरुणोदय आसनिर जरियते आपनलोगर बेंक एकाउन्टत फाइनली एटो माहते 3000 कय टका हमाबो आरो डेटटो आइ गयसे बंधुअल तारिखटो आइ गयसे किमान तारिखत आपनलोगर बेंक एकाउन्टत 830 हलनि 3000 कय टका हमाबो सम्पूर्ण अभियाखिनि आपनलोगे जानिबो पारिबो जिअकल महिलाय आगते 3 रेगिस्ट्रिर जरियते 830 कय लाभ करिसे तेलोगर बेंक एकाउन्टत एबार 3000 कय टका हमाबो लगते जदि आपनि बिटिएडित थाके तेनहले आपनलोगर बेंक एकाउन्टत 2 किस्तिर टका एकलगे प्रदान करिबो एटो माहर एटो तारिखते आपनलोगे हबिहेक जानिबो पारिबो एटो भिडिओत ভিডিওটো আপুনি সম্পূৰ্ণ একলৈ চাই দেখিব আৰু যদি আপুনি অনলাইন ফেশ্বন ইউটিউব চেনেলটোত আজি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে এই ভিডিওটো লাইক নকৰিলে প্লিজ এতিয়াই লাইক কৰিব কাৰণ আপোনালোকৰ এটা এটা লাইকে আমাক ভিডিও বনাবলৈ উৎসাহ যোগায় তো বলক আজিৰ ভিডিওটো আৰম্ভ কৰো বন্ধুসকল মহিলাসকলৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই গুৰুত্বপূৰ্ণ ভাল খবৰটো লৈ আহিছে মহিলাসকলৰ বেংক একাউণ্টত চৰকাৰে প্ৰদান কৰিব 3000 কোটি টকা এইটো মাহৰ ভিতৰতে আপোনালোকৰ বেংক একাউণ্টত চৰকাৰে এই টকাখিনি প্ৰদান কৰিব কিন্তু আপোনালোকৰ বেংক একাউণ্টত কিমান তাৰিখৰ পৰা কিমান তাৰিখৰ ভিতৰত এই 3000 কোটি টকা সোমাব এই ভিডিঅটো জানিব পাৰিব বন্ধুসকল যদি আপোনালোকে আগতে অৰুণোদয় আঁচনিৰ টকা লাভ কৰিছে নাইবা যদি আপুনি আগতে আবেদন কৰিছিলে আৰু যদি এতিয়া টকা পাই আছে তেনেহলে আপোনাৰ কাৰণে এক গুৰুত্বপূৰ্ণ খবৰ আহিছে আপোনালোকৰ বেংক একাউণ্টত চৰকাৰে পুনৰবাৰ 3000 কোটি টকা দিব চতুৰ্থ কিস্তিৰ অৰ্থাৎ যিসকল মহিলাই 3টা কিস্তিৰ টকা অলৰেডি পাইছে 830 কৈ তেওঁলোকৰ বেংক একাউণ্টত এইবাৰ 3000 কোটি টকা চৰকাৰে প্ৰদান কৰিব মহিলাসকলৰ বেংক একাউণ্টত এই টকাখিনি প্ৰদান কৰিব সম্পূৰ্ণ অভিযোগখিনি আপোনালোকে এই ভিডিঅটোত জানিব পাৰিব ভিডিঅটো চাই থাকিব কোনসকল মহিলাই এইবাৰ 3000 কোটি টকা লাভ কৰিব বন্ধুসকল যিসকল মহিলাই অৰুণোদয় আঁচনিত আবেদন কৰিছিলে তেওঁলোকে এই টকাখিনি পাব অকল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যেতিয়া অৰুণোদয় আঁচনিৰ আনুষ্ঠানিকভাৱে উদ্বোধন কৰিছিল সেই সময়ৰ এইটো হ'ল নিউজ আৰু এই নিউজখনত উল্লেখ কৰা আছে যে আপোনালোকৰ বেংক একাউণ্টত কিমান তাৰিখৰ পৰা কিমান তাৰিখৰ ভিতৰত কোনটো ইনষ্টলমেণ্টৰ টকা সোমাব সম্পূৰ্ণ অভিযোগ দিয়া আছে সেইকাৰণে এই নিউজখন আপোনালোকক দেখুৱাম দেখিবলৈ পাইছে ইয়াতে সোমবাৰে জনতা ভৱনত আয়োজিত এখন সংবাদমেলত বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে বিটিএডিৰ 4খন জিলাক বাদ দি ৰাজ্যখনত 29খন জিলাত আজিৰ পৰা আঁচনিখন শুভাৰম্ভ হ'ব ডিবিটি অৰ্থাৎ ডাইৰেক্ট বেংক ট্ৰেন্সফাৰ ব্যৱস্থাৰে পোনপটীয়াকৈ আজিৰ পৰা অসমত 18.20 লাখ পৰিয়ালে প্ৰতিমাহে 830 বেংক একাউণ্ট যোগে লাভ কৰিব অৰ্থাৎ আপোনালোকৰ বেংক একাউণ্টত 830 3টা কিস্তিৰ টকা অলৰেডি ইতিমধ্যে প্ৰদান কৰিছে অসম চৰকাৰে এইবাৰ আপোনালোকক চতুৰ্থ কিস্তিৰ টকা দিব বিটিচি নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত প্ৰযোজ্য হৈ থকা নিৰ্বাচনী আচৰণ বিধিৰ বাবে বিটিএডিৰ 4খন জিলাৰ হিতাধিকাৰীসকলে সদ্যহতে এই আঁচনিৰ ধন লাভ নকৰিব নিৰ্বাচনৰ পাছতে আঁচনিখনৰ হিতাধিকাৰী পৰিয়ালৰ সংখ্যা 22 লাখলৈ বৃদ্ধি পাব আজিৰ পৰা 6 ডিচেম্বৰৰ ভিতৰত হিতাধিকাৰীসকলে তেওঁলোকৰ একাউণ্টত নৱেম্বৰ মাহৰ ধন লাভ কৰিব ডিচেম্বৰ মাহৰ ধন হিতাধিকাৰীসকলে 26 ডিচেম্বৰৰ পৰা 31 ডিচেম্বৰৰ ভিতৰত নিজ একাউণ্টত তেওঁলোকে লাভ কৰিছে ইতিমধ্যে লগতে জানুৱাৰী মাহৰ ধন 26 জানুৱাৰীৰ পৰা 31 জানুৱাৰীৰ ভিতৰত তেওঁলোকৰ বেংক একাউণ্টত ইতিমধ্যে লাভ কৰিছে লগতে বন্ধুসকল আপোনালোকে চতুৰ্থ কিস্তিৰ টকা অৰ্থাৎ ফেব্ৰুৱাৰী মাহৰ টকা অৰ্থাৎ 3000 কোটি টকা লাভ কৰিব 22ৰ পৰা 28 ফেব্ৰুৱাৰীৰ ভিতৰত অৰ্থাৎ যিসকল মহিলাই অলৰেডি এই 3টা কিস্তিৰ টকা লাভ কৰিছে তেওঁলোকৰ বেংক একাউণ্টত পুনৰবাৰ অসম চৰকাৰে প্ৰদান কৰিব 3000 কোটি টকা অৰ্থাৎ চতুৰ্থ কিস্তিৰ টকা 3000 কোটি দিব আৰু আপোনালোকে নিশ্চয় ইতিমধ্যে জানিব পাৰিছে যে অৰুণোদয় আঁচনিৰ জৰিয়তে 3000 কোটি টকা দিয়াৰ কথা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও ঠাইত উল্লেখ কৰিছে লগতে নিজ মুখেৰে এই কথা ঘোষণা কৰিছে লগতে বন্ধুসকল আপোনালোকে নিশ্চয় এতিয়া জানিব পাৰিছে বিধানসভাত যি লেখানৰ প্ৰতিবেদন দাখিল কৰিব লাগে তাতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে যে এইবাৰ মহিলাসকলৰ বেংক একাউণ্টত 3000 কোটি টকা প্ৰদান কৰিব 830 সলনি অৰুণোদয় আঁচনিৰ জৰিয়তে বন্ধুসকল এই খবৰটো আপোনালোকে নিশ্চয় ইতিমধ্যে পাইছে আপোনালোকে নিশ্চিতভাৱে আপোনালোকৰ বেংক একাউণ্টটো চেক কৰিব 22ৰ পৰা 28 ফেব্ৰুৱাৰীৰ ভিতৰত বন্ধুসকল 22ৰ পৰা 28 ফেব্ৰুৱাৰীৰ ভিতৰত আপোনালোকৰ বেংক একাউণ্টত পুনৰবাৰ 3000 কোটি টকা লাভ কৰিব আগতে যদি আপোনালোকে টকা পাইছে নাইবা পাই আছে তেনেহলে আপোনাৰ কাৰণে এক গুৰুত্বপূৰ্ণ ভাল খবৰ আছিলে লগতে যদি আপুনি আগতে পোৱা নাই তেনেহলে আপুনি নতুনকৈ আবেদন কৰিব লাগিব কেনেকৈ আপুনি আবেদন কৰিব লাগে তাৰ ওপৰত কেইবাটাও ভিডিঅ' ইতিমধ্যে এইটো চেনেলতে আপডেট দিয়া আছে যদি আপোনালোকে বিটিএডিত বসবাস কৰে
করে তেনে হলে আপনার ব্যাঙ্ক একাউন্টত সরকারে প্রদান করব 1660 টাকাকৈ। অর্থাৎ যখন মহিলায় ইতিমধ্যে টাকা পাওয়া নাই বিটিআরর, সেই সকল মহিলার ব্যাঙ্ক একাউন্টত সরকারে 2টা কিস্তির টাকা একলগে প্রদান করব। বন্ধু সকল, আপনার ব্যাঙ্ক একাউন্ট চেক করব যে আপনার ব্যাঙ্ক একাউন্টত 22ৰ পৰা 28 ফেব্রুয়ারির ভিতর টাকাখানি সোমাল নে নাই, তো আপনার নিশ্চয় এতিয়া জানি পারিছে। যদি আপনাদের এই ভিডিওটি অল্প হলেও ভাল পাইছে, প্লিজ এতিয়া লাইক করব। আর যদি আপনি অনলাইন ভাবছেন ইউটিউব চ্যানেলটি আজি নতুন করে আছে, তেনে চ্যানেলটি সাবস্ক্রাইব করার লগতে এই ভিডিওটি লাইক নকরিলে প্লিজ এতিয়া লাইক করব, কারণ আপনার এটা লাইক আমার ভিডিও বনাবলে উৎসাহ যোগায়। পুনৰ লগ পৰাকৈ আজি লৈ বাই।